ইমান বেছি খং ভাল নালাগে।
মনে তোকে দুধ তো দিব নোৱাৰে তোকে
ক্ষমা মোর প্রথম প্রেম এই পবিত্ররা মই শিকাই কৈছো মনোজ দা এই পবিত্ররাতে মই নতুন কৈ জীয়াই থাকিবলৈ শিকিছো এই পবিত্ররাত মই বহুত নতুন নতুন সপোন দেখিছো গতিকে এতিয়াৰ পৰা কমল কুমাৰীৰ এন জি অ'ৰ যোগেদি মই ৰাইজৰ হকে কাম কৰিম এই সমাজৰ হকে কাম কৰিম কি উপকার করি ধরলক এ আমার প্রাণ তো বসা প্রাণ রে
কৰিছোঁ মই মইটো আমি বহু ৰূপে কৰি যাছোঁ কিন্তু মোৰ ধাৰণা ভুল আছে এই মনে নিজৰ জীৱনত তুচ্ছ কৰি নৰখানক পাগল সন্মুখৰ পৰা পুনৰ পাছ কৰা মানুহক যদি মানুহে সহায় নকৰে তেতিয়া কোনে সহায় কৰিব সেইটো মানুহৰ কথা চিন্তা কৰিব লাগিব Jack, I'm going to get the car.